হাওড়া হোটেলৰ পৰা আমি সাগৰ চাবলৈ বুলি দীঘালৈ ওলাইছোঁ। বাছ ষ্টেণ্ডটো একেবাৰে হোটেলৰ ওচৰতে, আমি তালৈ দীঘালৈ যাব পৰা বাছখিনি তাতে থাকে আৰু সেইকাৰণে আমি তালৈ ওলাই আহিছোঁ। এই আমি দীঘালৈ যাবলৈ ওলাইছোঁ, দীঘাটো মোৰ মাতটো একেবাৰে নাইকিয়া হৈ গ'ল, সেইকাৰণে ভাবিছোঁ অকণ ওলাই যাওঁ। কিন্তু মানে এ চি বাছত যোৱাৰ হেৰিটো নাই, সেইখন নন এ চি হয়, চাৰে ছটাত যাব, সেইকাৰণে আমি চাৰে ছটাত যাওঁ। উঠো কিমান দেৰি নাজানো, কিন্তু আজিয়ে উঠিম। বেয়াও লাগিছে মাইনাহঁত আহিব নোৱাৰিলে, কিন্তু উপায় নাই ন, কি কৰিম আৰু, চবটো মিলাব নোৱাৰি, সেইকাৰণে আৰু ইমান দিনৰ মূৰত আহিছোঁ, যাবই লাগিব, কাৰণ ল'ৰাটোতো আশা কৰি আহিছে ইমান দিন যাম বুলি, সেইকাৰণে যাম আৰু, কি হয় দেখা যাওক, উপায় নাই, কি হৈছে ঠিক আছে, চাই থাকিব ভিডিঅ'টো। এয়া আমি দীঘালৈ বুলি বাছত বহিলোৱে, দীঘা আহি আমি পালোহিয়ে পাই প্ৰথমতে হোটেল এখনত চাহ একাপ কাপ খাই অলপ ফ্ৰেছ হৈ তাৰপাছতে এয়া খোজকাঢ়িছোঁ সাগৰলৈ বুলি। আৰু তাত ভিডিঅ' কৰা নহ'লে আছিলে, ইমানেই ৰ'দ নহয়, ভিডিঅ' কৰাৰ মুডেই নহ'লে। Thank you.
বহুদিনের আগতে দিল্লীলে গৈছিলোঁ যদিও দিল্লীত আসলে আমি সাগর দেখা নাছিলোঁ, কিন্তু এতিয়া কলিকতালৈ গৈ সাগর, দীঘা সাগরখন ওচৰৰ পৰা দেখিবলৈ পাই সঁচাকৈ মনটো বৰ ভাল লাগিলে আৰু ভবাই নাছিলোঁ এনেকৈ চাবলৈ পাম বুলি। এইবোৰে আচলতে আমাৰ কাৰণে ডাঙৰ সুখ। মই তাৰ এটা ভিডিঅ' কৰি আপোনালোকৰ আগলৈ আগবঢ়ালোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। তেতিয়াহ'লে আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ'লৈ আহি আছোঁ।